ওয়েলকাম বড়ুয়া, এইখিনি পরে বড়ুয়া আরম্ভ হয়। এটা আমি বড়ুয়া অভিমুখে গৈ আছো। চাওক আপনাদের অকনমান ভিডিওটি স্কিপ নকরাকৈ সম্পূর্ণকৈ চাই থাকুক। লাইক, শেয়ার, কমেন্ট আর সাবস্ক্রাইব করবলে নাপাহরিব, কাষতে থাকা বেল আইকনটো প্রেস করে থৈ দিব। মই দিয়া ভিডিওবোর আপনাদের সোনকালে পাই যাব। বলক আমি আগবাঢ়ি গৈ থাকো লাওখোৱা অভয়াৰণ্যলৈ। আহক, লাওখোৱা অভয়াৰণ্যলৈ আমি গৈ আছো। চাওক কিমান ধুনীয়া লাগিছে, কি ধুনীয়া সুন্দৰ ঠাই। চাওক বা যদি আপুনি যায় আৰু ঘূৰি আহিব মন নাযাব। চাওক কি মজা লাগিছে, বাহ কি ভাল লাগিছে। অলপ আমি গৈ থাকোঁ। এইবোৰ পাই গ'লোঁহে আমি দুই পাৰে পানী। পানীৰ মাজত কি ধুনীয়া পিতৰ থপনা আছে, আপোনালোকে নিশ্চয় দেখা পাইছে। সেয়া চাওক, বাহ কি সুন্দৰ ঠাই, মাজতেই ৰাস্তাটো। চাওক এইজোপা কি গছ বাৰু জানেনে? যদি জানে আপোনালোকে কমেণ্ট বক্সত লিখিবচোন। বা কি সুন্দৰ, দুই কাষে বিল আছে চাগে। এইখন কি বিল আমি সেইটো নাজানো, আপোনালোকে নিশ্চয় আমাক কমেণ্ট বক্সত লিখি দিব, আপোনালোকৰ মনৰ ভাববোৰ প্ৰকাশ কৰিব। আহক গৈ থাকোঁ। বৰ্তমান পূব দিশ আৰু আপোনাৰ এইটোৱে হয় চাগে, পূব দিশ আৰু এইটো পশ্চিম দিশত পৰি নহয় জানো? পশ্চিম আচ্ছা, এইটো পূব দিশলৈ এইটো আপোনাৰ কিমান দূৰ যাব লাগে? এইটো জংঘল আছে চাগে, ইয়াত বর্তমান আমি ইয়া লাওখোৱা অভয়াৰণ্য মাথাউৰিত উপস্থিত হৈছোঁ। আৰু আমি সেই মাথাউৰি আমি আহি আছোঁ। আমাক সেই বন বিষয়াজনে আমাক দেখাইছে যে পূব পশ্চিম এই দিশকেইটা। আমি বৰ্তমান আমি পশ্চিম দিশে আহি আছোঁ। আপোনালোকে চাওক ধুনীয়া সুন্দৰ পৰিৱেশ, ৰাস্তাৰ দুই পাৰে শাৰী শাৰী কৰি শিমলু গছ, আৰু আপোনালোকে নিশ্চয় দেখা পাইছে কিছুমান হৈছে তাল গছ, বাওঁ চাইডে বৰষুণ চাইডে ইয়াত দেখা পাইছে সেই কিছুমান হৈছে তাল গছ। আমি সেই তাল গছৰ আৰু শিমলু গছৰ মাজে মাজে আমি কি সুন্দৰ পৰিৱেশ আপোনালোকে দেখা পাইছে গৈ আছোঁ। ইয়াত আমি উপস্থিত হ'লেহি সেইখনে হৈছে লাওখোৱা। এলেকাটো যে বুলি ক'লে আপুনি, এই এলেকাটো এইটো এইটো নাম ৰৌমাৰী হয়, আৰু এইটো যে আছে এইটো কাটাখাল বুলি কয়। এইটো কাটাখাল আৰু ইয়াৰ সিফালে এইটো খোলামাৰী। ডাঙৰ মাছ আছে চাগে, ডাঙৰ মাছ আছে, জালখন ডাঙৰ হ'ব চাগে। এখন নহয়, ইয়াত 500খন জাল আছে, 500খন 500খন জাল আছে ইয়াত। হয়, এয়া আপোনালোকে দেখা পাইছে জাল, এইটো জাল দেখা পাইছে। মই একে নিচে ওচৰত আহি দেখা পাইছোঁ, মই নিজে দেখা পাইছোঁ। আপোনালোকে চাওক ঘৰবোৰ মংগলদৈ কোন জেগা? মংগলদৈ প্ৰফুল্লনগৰ, এই চিটিৰ লগতে। নামটো ক'ব? মোৰ নাম ভূপেন কলিতা। ইয়াত থকা কিমান দিন হ'ল আপোনাৰ?
ইয়াত মই এমাহৰ কাৰণে, এমাহ হৈছে মোক ইয়াতে তেজপুৰ কৰি আনিছে, মানে ইয়াত দায়িত্বভাৰ মোক দিছে। কাৰণ ঘটনা হ'ল ইয়াতে মাছমৰীয়া বহুত বহুত চোৰাং চিকাৰী মানে মাছৰ চিকাৰী বেছি আৰু, আৰু গছ চিকাৰীও আছে কিছুমান। গছটো এতিয়া নোৱাৰে কাটিব, আমাৰ মানুহবিলাক কষ্ট হৈছে, ভেটেৰিয়ান আছে, আমাৰ মানুহ আছে, আমি যি হওক আমি গছ কাটিব নিদিওঁ, মাছ মাৰিব নিদিওঁ, জীৱ চিকাৰ কৰিব নালাগে, নিজৰ জীৱন বলিদান দিম, তথাপি আমি নিদিওঁ। চাকৰিটো বেলেগ কথা, কিন্তু আমাৰ নিজৰ যিটো প্ৰাকৃতিক মনোহৰ ৰাখিব লাগে বজাই, তাৰ কাৰণে আমি কষ্ট। আপুনি ইয়াৰ আগত ক'ত আছিল? মই ইয়াৰ আগত নামেৰিত আছিলোঁ। নামেৰি ৰাষ্ট্ৰীয় উদ্যান, নামেৰি ৰাষ্ট্ৰীয় উদ্যানত আছোঁ, মই ওৰাং ৰাষ্ট্ৰীয় উদ্যানত আছোঁ। পবিতৰা গৈছে? পবিতৰা পবিতৰাত যোৱা নাই। পবিতৰা যোৱা নাই। কাজিৰঙা? কাজিৰঙা মই যোৱা নাই। কাজিৰঙা যোৱা নাই। এইয়া বৰ্তমান আমি উপস্থিত হৈছোঁ, এই দেখা পাইছে, এইটো দেখা পাইছে, এইটো চাওক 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 ৰাম, এইটো হৈছে আপোনাৰ হাতী, এইটো বনৰীয়া হাতী চাওক। এইখিনি ঠাইক কয় এইখিনি আপোনাৰ লাওখোৱা অভয়াৰণ্য। এজন মোৰ বন্ধু গৈ আছে, দেখা পাইছে আপোনালোকে, এজন মোৰ বন্ধু হাতী ওচৰলৈ গৈ আছে আৰু মই যোৱা নাই। এইখিনি এখন বিল হয়, এখন ৰৌমাৰী বিল বুলি কয়, আৰু এইটো